জাপানিজ এনকেফেলাইটিছৰ ভয়াবহ ৰূপ। জিএমচিএইচত এনকেফেলাইটিছত মৃত্যু 5 জনলৈ বৃদ্ধি। রাজ্যত বৃদ্ধি পাইছে জাপানিজ এনকেফেলাইটিক্স রোগীর সংখ্যা। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত বর্তমানে ভর্তি হৈ আছে 22 জনকৈ লোক। এবাৰ অসমত ভয়াবহভাৱে বৃদ্ধি পাইছে জাপানিজ এনকেফেলাইটিছ রোগত আক্রান্ত রোগীর সংখ্যা। আক্রান্ত হৈছে কণ কণ শিশুৰ পৰা জ্যেষ্ঠজনলৈকে। গুৱাহাটী মেডিকেল কলেজ হাসপাতালতো জাপানিজ এনকেফেলাইটিছত আক্রান্ত রোগীর সংখ্যা 22 জনলৈ বৃদ্ধি পাইছে। 1 এপ্ৰিলৰ পৰা 22টা কেসেস ভর্তি হৈ আছে আহিছিল, তাৰ ভিতৰত 11টা এতিয়া প্ৰেজেণ্টলি আণ্ডাৰ ট্ৰিটমেণ্ট। এই 11টাৰ ভিতৰত 2টা পেচেণ্ট ক্ৰিটিকেলি ইল আছে, বাকীখিনি ষ্টেবল আছে। আমাৰ 5টা পেচেণ্ট এতিয়া ঢুকাইছে এণ্ড দোজ আৰ একচুৱেলি টাৰ্মিনেল পেচেণ্টছ। জাপানিজ এনকেফেলাইটিছৰ পৰা হাত সাৰিবলৈ আপোনাৰ ঘৰৰ কাষতো যদি লেতেৰা পানী জমা হোৱা ঠাই আছে তেন্তে সোনকালে ঠাইখিনি চাফা কৰাৰ ব্যৱস্থা কৰক, নহ'লে আপুনিও বলি হ'ব পাৰে জাপানিজ এনকেফেলাইটিছৰ দৰে ৰোগৰ। গুৱাহাটী মহাবিদ্যালয় চিকিৎসালয়ত যিহেতু 22 জনকৈ লোকৰ ইতিমধ্যে ভৰ্তি কৰা হৈছে আৰু এই ৰোগৰ পৰা হাত সাৰিবলৈ আপোনালোকেও যদি প্ৰয়োজনীয় যিসমূহ সাৱধানতা আছে সাৱধানতাসমূহ অৱলম্বন নকৰে আপুনিও পৰিব পাৰে এইদৰে জাপানিজ এনকেফেলাইটিছ ৰোগত। 1 এপ্ৰিলৰ পৰা আজি পৰ্যন্ত জিএমচিএইচত ভৰ্তি হৈছিল 22 গৰাকী এনকেফেলাইটিছ ৰোগী। ভৰ্তি হোৱাসকলৰ ভিতৰত জাপানিজ এনকেফেলাইটিছত মৃত্যু হৈছে 5 জনৰ। মৃত্যু হোৱা সকলৰ ভিতৰত আছে শিশু আৰু জ্যেষ্ঠ লোক। সমান্তৰালকৈ ডেংগিত আক্ৰান্তৰ সংখ্যাও বৃদ্ধি পাইছে। বৰ্তমানলৈকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত ডেংগিত আক্ৰান্ত হৈ ভৰ্তি হৈছে 12 জন লোক। মানুহে যদি জেনেৰেল প্ৰিকশ্যনছ আঁঠুৱা লোৱা, ফুল কভাৰ্ড, আৰ্ম স্লিভছ কভাৰ হোৱা, পানী য'তে ত'তে য'ত ৰৈ আছে এইবোৰ চাফা কৰা, DDT স্প্ৰে বা সেই স্প্ৰেবোৰ ইউজ কৰা, সেইবোৰ যদি কৰে আই ডোণ্ট থিংক চ' এইটো ইয়াতকৈ বাঢ়িব লাগে। অৱশ্যে বিগত বছৰতকৈ এবাৰ হ্ৰাস পাইছে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা। তথ্য অনুসৰি 2023 বৰ্ষত জিএমচিএইচত ভৰ্তি হৈছিল 54 গৰাকী লোক। তাৰ বিপৰীতে 2024 বৰ্ষত ভৰ্তি হোৱা ৰোগীৰ সংখ্যা এই পৰ্যন্ত 22 জন। ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।